আজি এটা ইনফৰ্মেশ্যন আছিলে, পথাৰচাম গাঁৱৰ নিবাসী ৰাজীৱ শ্যাম, তেওঁ ঘৰত তেওঁ ক্লাছৰ ব্যৱসায় কৰি আছে বুলি আমি আজি অলপ ইনফৰ্মেশ্যনটো পাম। যদি আমি তাৰ পৰা উদ্ধাৰ কৰিছোঁ দুটা কণ্টেইনাৰ ব্ৰাউন চুগাৰ হ'ব, চাছপেক্টেড ব্ৰাউন চুগাৰ, আৰু বাকী তেওঁকো আটক কৰি আনিছোঁ। এতিয়া আমি তাৰ পৰা দুজনে আনিছোঁ, ৰাজীৱ শ্যাম আৰু ৰিপু শৰ্মা। সেইটো অকমান তেওঁলোকে যোনটো মাটিৰ যোনটো চোলা থাকে ঘৰৰ ভিতৰত, গাঁৱৰ মানুহৰ ঘৰৰ ভিতৰত, সেইটো আমি যেতিয়া সোমাই গলো, তেওঁ আমাৰ সোমাই অহা গম পাই তেওঁ লগালগ বস্তুটো এভিডেন্সটো নাইকিয়া কৰিবলৈ জুইত দি দিছে। প্ৰাইমাৰী ইন্ট্ৰডাকশ্যনত তেওঁ কৈছে তেওঁ কাৰ পৰা আনিছে, সেই তেওঁ জনাইছে আমাক যে তেওঁ পিপিজানৰ মাইনা দাস, তেখেতৰ পৰা আনিছে। মাইনা দাসকো আমি আটক কৰি আনিছোঁ, তেওঁৰ পৰা একো উদ্ধাৰ হোৱা নাই এতিয়ালৈকে। আমি